Namaskar Punar Swagatam Khabar Amazole. Wariors Namor Hongstar Utugot Nogao Panikhati Binamulia Soko Sikicha Aru Nisa Mukto Hibir. Nogao ERC Hospital Aru Nisa Mukti Kendor Hohojogot Nogao Sohit Uso Maitomik Bidalio Deobare Hohostradit Lupok Hongstatre Podan Kore Binamulia Soko Sikicha Aru Nisa Muktor Upai. সাধারণ লোকক নিসামুক্ত করা আৰু প্ৰাথমিক চকু চিকিৎসা কৰাৰ উদ্দেশ্যে অনুষ্ঠিত কৰা এই বিনামূলীয়া শিবিৰটিৰ প্ৰাক্ষণত সংস্থাটোৱে অনুষ্ঠিত কৰে এখন সজাগতা সভাৰো যত সাধারণ ৰাইজক সজাগ কৰাৰ লগতে বহুখিনি ইতিবাচক দিশ আঙুলিয়াই দিয়ে বক্তাসকলে 2020 চনত জন্মগ্ৰহণ কৰা ৱেৰিয়ৰ্স নামৰ বেচৰকাৰী সংস্থাটোৱে মূলত মহিলা সজাগতাৰ ওপৰত কাম কৰি আহিছে যদিও সাধাৰণ ৰাইজৰ সুবিধাৰ উদ্দেশ্যে ঠায়ে ঠায়ে অনুষ্ঠিত কৰি আহিছে এনে ধৰণৰ বিনামূলীয়া শিবিৰ Warriors হৈছে 2020 চনৰ 3 অক্টোবৰ তাৰিখে বিশ্বনাথ জিলাৰ নাখংকৰৰ এজন শিক্ষক তথা সমাজবাদী লেখক নারীবাদী লেখক তেওঁ হৈছে উৎপল শিবম ডাঙৰিয়া আৰু তেওঁৰ দ্বাৰাই আজি আমাৰ ৱাৰিয়ৰ্ছৰ জন্ম হৈ আজি এবছৰীয়া জন্মদিবস ইতিমধ্যে নগাঁওত আমি অনুষ্ঠিত কৰি গৈলোঁ অধিবেশন হৈ গ'ল আৰু যিটো আসলে আমাৰ হৈছে 10টা লক্ষ্য আছে সেই 10টা লক্ষ্যৰ ওপৰত আমি আজি গোটেই অসমৰ ইমূৰ পৰা সিমূৰলৈ আমি ৱাৰিয়ৰ্ছ আজি সকলোতে বিয়পি পৰিছে আৰু সেইটো হৈছে প্ৰথম কথা হৈছে যে সকল নারী নারীসকলক সুৰক্ষা দিয়া সেইটোৰ ওপৰত আমাৰ প্ৰথম ছ'চিয়েল মিডিয়াৰ যোগেদি আৰম্ভ কৰিছিলে তেওঁ তাৰ পিছত আজি আমি ইমানখিনি কৰিব পাৰিছো তেওঁৰ যোগেদি কে ফালৰ পৰা আমি সকলোৱে তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিছো উৎপল শিবম ডাঙৰিয়া দা আমাৰ নগাঁও জিলা কমিটিয়ে আজি ইয়াৰচিৰ সহযোগত জি চকু বিনামূলীয়া চকু চিকিৎসা শিবিৰ আৰু নিচামুক্তি শিবিৰ অনুষ্ঠিত কৰিছে গতিকে তেওঁলোকলৈও আমি সেই ইয়াৰচি আৰু নিচামুক্তি কেন্দ্ৰৰ দাদা সকলোলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ মানে ৱাৰিয়ৰ্ছ নাৰী সজাগতা মহিলা আৰু গ্ৰামোন্নয়ন তথা জ্যোতিময় সমাজ যি আমাৰ 2020 চনৰ 3 অক্টোবৰ স্থাপিত হৈছিলে মাননীয় উৎপল শিৱম ডাঙৰীয়া তেখেত বিশ্বনাথৰ এগৰাকী সমাজবাদী লেখক শিক্ষক আৰু কবি তো তেখেতৰ উদ্যোগতে আমাৰ ৱাৰিয়ৰ্ছ জন্ম হৈছিলে আৰু এই ৱাৰিয়ৰ্ছৰ সৌজন্যত আমাৰ নগাঁও জিলা সমিতি আমি গঠন কৰা হৈছিলে আৰু আমি আজি আমাৰ যি 10টা প্ৰধান লক্ষ্য উদ্দেশ্য আছিলে সেই হেৰিয়াতে আমাৰ যি বিনামূলীয়া আমি যি চকু চিকিৎসা শিবিৰ ইয়াৰচিৰ সহযোগত আৰু নিচা মুক্তি কেন্দ্ৰ এই তেওঁলোকৰ সহযোগত আমি আজি শহীদ উচ্চ মাধ্যমিক বিদ্যালয়ত আমি এই শিবিৰৰ আয়োজন কৰিছোঁ আমাৰ নিচা মুক্তিটোৰ কেন্দ্ৰটোৰ নাম হৈছে প্ৰয়ুক্তি ৱেলনেছ ফাউণ্ডেশ্যন প্ৰয়ুক্তি ৱেলনেছ হোম চৰি আৰু ইয়াৰ মূলতঃ উদ্দেশ্যটো হৈছে যে অসমত অকল যিখিনি মাদক দ্ৰব্য লৈ কেনে সমস্যাটো তাতেই সীমিত হৈ থকা নাই ইয়াৰ লগত জড়িত হৈ পৰিছে অপৰাধ ঘৰুৱা হিংসা এইচ আই ভি এইডছ ঠিক আছে আৰু ইয়াৰ লগতে হেপচি আৰু বিভিন্ন ধৰণৰ শাৰীৰিক বেমাৰ অত্যাধিক অতিমাত্ৰাৰ ওপৰত মানে বৃদ্ধি পাব ধৰিছে মানে যদিও এতিয়ালৈকে ইমানখিনি সামৰ্থ্য হৈ যোৱা নাই যে সেইবোৰ যে বিচাৰ কুচাৰ কৰি কিনে একজেক্টলি ডাটাটো কিমান হ'ব সিমানখিনিলৈকে সামৰ্থ্য হৈ উঠা নাই আৰু এইখিনিৰ বাবে অকল আমি চৰকাৰ তথা আমি আৰক্ষী বিভাগৰ ওপৰত আমি নিৰ্ভৰশীল হৈ থাকিলে আমাৰ সমস্যাবোৰ সমাধান নহ'ব তেওঁলোকে কোনবোৰ জড়িত মানে তেওঁলোকে নিজৰ হস্তক্ষেপ কৰিব পাৰিব চৰকাৰে অকল যিখিনি আপোনাৰ ব্যৱসায়জনিত কাৰণ আছে তাতেহে তেওঁলোকে নিজৰ অংশগ্ৰহণটো আগবঢ়াব পাৰিব বা সেইখিনি ৰোধ কৰাত নিজৰ পদক্ষেপটো ল'ব পাৰিব আমি কৰিব পাৰোঁ সেই ব্যক্তিজনক শুধৰণিৰ ব্যৱস্থাৰ বাবে যিখিনি পন্থা অৱলম্বন কৰিব পাৰি কাউন্সিলিং হওক বা বিভিন্ন ধৰণৰ ডক্টৰী ট্ৰিটমেণ্ট হওক বা বিভিন্ন ধৰণৰ য়োগা মেডিটেশ্যন বহুত আমি এটা ফ'ৰ্চ দিওঁ যে সেই ব্যক্তিজনে আকৌ নিচা নোহোৱাকৈ এটা মুক্ত জীৱনলৈ যাওক আকৌ পৰিয়ালটোৰ ফালে এটা মুকলিকৈ এটা জীৱনটো আৰম্ভ কৰক আকৌ সেই থানবান হৈ যোৱা পৰিয়ালটো আকৌ আগবাঢ়ি আহক সেইকাৰণে আমি আমাৰ দেহে প্ৰাণে আমি সমস্তটো মানে সময় ইয়াতেই আমি এই উদ্দেশ্য লৈ আমি থাকোঁ আমাৰ না দিন আছে আমাৰ না ৰাত আছে আমাৰ না পূজা আছে না আমাৰ না বিহু আছে কোনো সময়তে যিকোনো সময়তে 24x7 আমি সদায় এভেইলেবল থাকোঁ তেনেকুৱা ধৰণৰ ব্যক্তিৰ পুনৰ সংস্থাপন তথা তেনেকুৱা ধৰণৰ থানবান হৈ যোৱা পৰিয়ালৰ পুনৰ উদ্ধাৰৰ বাবে আৰু এজ এ হেল্পলাইন যদি কোনোবাক দৰকাৰ হয় যিকোনো সময়তে 24x7 অসমৰ যিকোনো জেগাৰ পৰাই মোক কণ্টেক্ট কৰিব পাৰে মোৰ নম্বৰটো হৈছে 8723 9259923 মোক যিকোনো সময়তে ফোন কৰিব পাৰে আমি আপোনাৰ পদূলিত আপোনাৰ প্ৰব্লেমত সদায় সাজু থাকিম